হাই গাইজ, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো আছে ভালে আৰু ময়ো আছোঁ ভালে, আৰু আপোনালোকৰ চাগে সকলোৰে ভালে। যিহেতু পূজাৰ বতৰ, পূজা বুলি ক'লে সকলোৰে অকণমান হ'লেও ফূৰ্তি লাগে। আৰু সদায় কোৱাৰ নিচিনাকৈ আজিও কৈছোঁ, হীৰামণিজ ব্লগৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে মই হীৰামণি স্বাগতম জনাইছোঁ। আৰু আজি মই পিছে ব্লগ লৈ অহা নাই, আজি মই পূজাত কি কি কাপোৰৰ বজাৰ কৰিলোঁ সেইখিনি দেখুৱাম বুলি ভাবিছোঁ। আৰু আপোনালোকেও কি কি ল'লে কমেণ্টত কমেণ্ট কৰি জনাব। গতিকে বেছি দেৰি নকৰি কি কি বজাৰ কৰিছোঁ সেইখিনি দেখুৱাওক। মিছৰ পৰা এইটো মই আনবক্সিং কৰি লওঁ একেলগে, যিহেতু পূজাৰ বস্তুৱে দেখুৱাই আছোঁ আৰু এইটো পূজাৰ কাৰণে লৈছিলোঁ, সেইকাৰণে দেখুৱাম একেলগে। লং হয় একদম পুৰা, এইটো কেতিয়াবা যেতিয়া পিন্ধো আৰু তেতিয়া দেখুৱাম। এতিয়া এনেকৈ দেখুৱাই লৈছোঁ, কেনেকুৱা লাগিছে ক'ব। আৰু ইমান বেছি গৰম, আজি গৰমৰ কাৰণে মই ফেনখন দি থৈ দিছোঁ। আপোনালোকে চাগে ভালদৰে শুনিছেনে নাই মোৰ মাতটো, আৰু নুশুনিলেও আজি উপায় নাই, ইমান বেছি গৰম লাগিছে। যদি শুনাও নাই তাৰ কাৰণে চৰি, আপোনালোকে মোৰ কথাখিনি শুনাতকৈ বস্তুখিনিয়ে চাব লাগে, সেইখিনি চাই ল'ব। মই দেখুৱাই আছোঁ, প্ৰথমতে দেখুৱাই লৈছোঁ, এইটো এটা কুৰ্তি টাইপৰে হয়, লং ফ্ৰক এইটো। ইয়াৰে হাতটো আছে এনেকুৱাকৈ, হাতটো খুব বেছি মৰম লাগিছে মোৰ, এনেকুৱাকৈ আছে এইটো। ইমানটো লং আছে এইটো। তাৰপিছতে দেখুৱাই আছোঁ, এইটো এটা ফ্ৰক টাইপৰে কুৰ্তি হয় এইটো। আৰু এইটোত বুকুত এনেকুৱাকৈ এইকেইটা বুটাম আছে, আৰু এডাল ফিটা আছে, এইডাল এনেকুৱাকৈ বান্ধি ল'ব পাৰি। তাৰপিছতে এই দুটা দেখুওৱা হৈ গ'ল। তাৰপিছত ল'লোঁ মই এইটো এটা নাইটি। পূজা বুলি এইবোৰ আচলতে লোৱা নাযায়, কিন্তু মোৰ প্ৰয়োজন হৈ আছিলে সেইকাৰণে লৈ ল'লোঁ। মোৰ তাত ডাঙৰ হৈ আছে, কিন্তু পিছলৈকে চিলাই ল'ব লাগিব। আৰু এইটোতো এডাল ফিটা আছে এনেকৈ বান্ধিব পৰাকৈ, আৰু এইটো এটা আছে এনেকুৱাকৈ। আৰু এইটো মই উঠাই দিম, মই এইবোৰ ভাল নাপাওঁ এনেকৈ, এইটো উঠাই দিম। আৰু চিম্পুলে হয় এনেকুৱা। তাৰপিছত আৰু দেখুৱাই আছোঁ, এইবাৰ দেখুৱাম হাজবেণ্ডৰ কাপোৰখিনি। আৰু মোৰ বহুত বেছি ঘামি গৈছে, ইমান গৰম আজি। এইটো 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 এটা চাৰ্ট হয়, চিম্পুল হয় চাৰ্টটো। তাৰপিছতে আৰু এটা ল'লে, এইটো এইটো তেনেকুৱাকৈ ডিজাইন আছে বুটামেৰে, আৰু তেওঁতাত এইটো অকণমান ডাঙৰ হৈ আছে, এইটো অকণমান বনাই ল'ব লাগিব। এইটো অকণমান কুৰ্তা ডিজাইনৰে হয় এনেকুৱা। তাৰপিছত ল'লে এইটো এটা জিন্স,
जीन्स नो आरो की देखाम एटु ने देखा बारो भाल को एनके थोड़ी दिलो तार पिसत मय ललु इजुर मेखेला सादर आरो मेखेला सादर जुर होइसे एस कलरर आरो सेम मेखेला सादर दुई जुर लैछु मय मोर मार कारणे एजुर आरो एजुर एजुर आरो मय मार कापुर जुर दि दिलु तथापि अकनमान भिडियो करि राखिसु मय कलर टु बेलेक डिजाइन प्राय एकैये मैं जो भिडिओ तो डिलीट कर पेला ना तीन देखाई दीम जो है मेखला चादर जो और एक कटा सैडपटी चादर और यूर मिक्स पाटर जोड़ा है এইখিনি আসল খিনি এইখন হৈছে মেখেলাখন মেখেলাখনৰ আঠু লৈকে ফুল আছে এইখিনি আৰু ইয়াৰে ব্লাউজ পিছটো হৈছে এইটো এইটো ব্লাউজ পিছ হয় कपड़जोर के लगे कमेन्ट कर मोर भल लगे कि मोर भगतको आनर भगत बेस भल लगे सीकार कमेन्ट तार पद ललो मैं एजुर एजुर सेंडल एजुर घर पिंधार कारण यूर ललो एजुर अकन पूजार कारण घूरा फुरार कारण ललो एजुर के लगे जानवसन और এইখিনি আছিল বজাৰখিনি দেখুৱালো আপোনালোকক ভিডিওটো খুব বেছি ভাল নহলে কারণ ইমান বেছি গরম ফেনৰ তলত কৰিব লগা হৈছে তাতে আৰু ফেনখন হাওহাওকৈ চলি আছে আৰু মানে পিছফালটো এনেকুৱা এটা কাপোৰখিনি শো অহাকৈ তেনেকুৱা পিছফালটো নহয় মই বেলেগ ৰুমত আৰু উঠি নগলো মোৰ ৰুমতে ইয়াতে ভিডিওটো বনাই দিলো তথাপিটো আপোনালোকে বেয়া নাপাব ভিডিওটো যদি চাই ভাল পায় তেতিয়া লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি দিব আৰু কাহতে থকা বেল আইকনটো দবাই দিব আৰু ओय बहागाखिल धूल बाजिल खुनी सने नाय बरहम थुरी मुगार खाजे राखिमे पिंधाय ओय बहागाखिल धूल बाजिल खुनी सने नाय बरहम थुरी मुगार खाजे राखिमे लास्ट एटु एटु होइसे हुदुटा कारणे सार बहुत बेसि डिजाइनर नीतु अकान बयसियल है बहुत बेसि डिजाइनर शार्ट भल नागे सीम्पलते आनी दी यू कटन शार्ट है यूनि आजारखिल अपना देखाल जो अपने सै भल पासी तैयार लाइक कमेन्ट शेयर सबसक्राइब कर दी और बेल आइकन दबा।